Namaskar, exam aspirant Assam channel or annuity video loi hokoluke punor ebar swagatom janaisu. Azir video titami Agontok Gauhati University B.ed entrance exam 2024 homporke kisu guruttopurno kotha alusona korim. Zene porikhatu ki mediumot hobo, othoba porikhar application ketia pora arombho hobo logote, kenekua dhoronor prosno ahibo adi hobishesh ami azir video tit alusona korim jehetu bohu hongkhoke amak ei sombonde kisu prosno kori asel gotike. তাৰ উদ্দেশ্যে ভিডিঅটি প্ৰস্তুত কৰিছো গতিকে আশা কৰিছো ভিডিঅটিৰ পৰা আপোনালোকৰ যথেষ্ট সহায় হ'ব তেনেহলে বেছি দেৰি নকৰি আজিৰ ভিডিঅটি লৈ আগবাঢ়ো আহকচোন প্ৰথম প্ৰশ্নটি হৈছে যে পৰীক্ষাটো কি মিডিয়াম বা কি মাধ্যমত অনুষ্ঠিত হ'ব এই প্ৰশ্নটি কমেন্ট ছেকচনত বহুতেই সুধি আছিল যি সকলে এবাৰ বিএড এন্ট্ৰেন্স দিম বুলি ভাবিছে বা বিএড এন্ট্ৰেন্স আগতে কোনোদিন দিয়া নাই তেওঁলোকে হয়তো এই সম্পৰ্কে ভালকৈ নাজানে যে গুৱাহাটী ইউনিভাৰ্সিটি বিএড এন্ট্ৰেন্স পৰীক্ষাটো কি মিডিয়ামত হয় সো সেই বিষয়ে সুধি আছিল গতিকে জিইউ বিএড এন্ট্ৰেন্সৰ এন্ট্ৰেন্স এক্সামটো ইংলিছ মিডিয়ামত হয় যিখিনি প্ৰশ্ন আহে গোটেইখিনি ইংলিছ মিডিয়ামতেই আহে তাত কিছুমান কুৱেশ্যন পেপাৰত আমি দেখিবলৈ পাওঁ যে প্ৰশ্নটি ইংলিছ অসমীয়া দুয়োটাতে থাকে কিন্তু জিইউ বিএড এন্ট্ৰেন্সৰ ক্ষেত্ৰত তেনেকুৱা নহয় গোটেই প্ৰশ্নবোৰ কেৱল ইংৰাজী মাধ্যমতে দিয়া হৈ থাকে এতিয়ালৈকে যিকেইটা পৰীক্ষা হৈ গ'ল জিইউ বিএড এন্ট্ৰেন্সৰ সকলোতে ইংলিছ মিডিয়ামতেই আহিছে গতিকে এবাৰ যদি চেঞ্জ কৰে সেইটো আমি এতিয়াই ক'ব নোৱাৰিম কিন্তু আগতে যেনেদৰে হৈ গৈছে সেই হিচাপত চাব গ'লে এইবাৰো ইংলিছ মিডিয়ামতে পৰীক্ষাটি হ'ব গতিকে যিসকলে প্ৰিপেয়াৰ কৰি আছে ইংলিছ মিডিয়ামত প্ৰিপেয়াৰ কৰিব লাগিব অ'কে নিশ্চয় এই কনফিউজনটি দূৰ হ'ল নেক্সট সকলোৱে সুধি থকা প্ৰশ্ন এটিলৈ আগবাঢ়ো সেইটো হৈছে এক্সামটো কেনেকুৱা ধৰণৰ হয় এই সম্পৰ্কে আমি আগতেও ভিডিঅ'ত কৈছোঁ কিন্তু যিসকলে নতুনকৈ জিইউ বিএড এন্ট্ৰেন্স দিব গৈ আছে তেওঁলোকৰ হয়তো মনত ডাউট আছে যে পৰীক্ষাটো কেনেকুৱা ধৰণে হয় দীঘলীয়া কুৱেশ্যন আনচাৰ লিখিব লাগিব নেকি নে অবজেক্টিভ টাইপ হ'ব সেই সম্পৰ্কেও আমাক কুৱেশ্যন কৰি আছিল গতিকে গুৱাহাটী ইউনিভাৰ্চিটি বিএড এন্ট্ৰেন্সত লং আনচাৰ লিখিবলৈ নাহে বা ছাবজেক্টিভ টাইপৰ নহয় পৰীক্ষাটো অবজেক্টিভ টাইপৰ হ'ব তাৰমানে এম চি কিউ আহিব আমাৰ এটা কুৱেশ্যনৰ এগেইনষ্টত আমাৰ হাতত চাৰিটা অপশ্যন থাকিব অ'কে আৰু সেই অপশ্যনকেইটাৰ ভিতৰত আমি যিটো শুদ্ধ হয় সেইটোত চাৰ্কেলটো ফিল আপ কৰিব লাগিব তাৰমানে অ' এম আৰ বেচিছত হ'ব পৰীক্ষাটি নিশ্চয় অ' এম আৰ এক্সাম আপোনালোকে আগতে দিছে বা যিসকলে দিয়া নাই তেওঁলোকৰ কাৰণেও কৈ থওঁ জিইউ বিএড এন্ট্ৰেন্সটো অ' এম আৰ বেছ হ'ব য'ত এটা কুৱেশ্যনৰ এগেইনষ্টত আমাক চাৰিটাকৈ অপশ্যন দিয়া থাকিব আৰু সেইকেইটাৰ এগেইনষ্টত আমি চাৰ্কুলবিলাক ফিল আপ কৰিব লাগে গতিকে যিসকলে অ' এম আৰ বেছ এক্সামৰ কথা নাজানে আজিৰ ভিডিঅ'টিৰ কমেণ্ট ছেকশ্যনত কমেণ্ট কৰি জনাব তেতিয়াহ'লে মই আগলৈ অ' এম আৰ বেছ এক্সামৰ ওপৰত এটা ভিডিঅ' লৈ আহিম আপোনালোকৰ কাৰণে চ' এনেধৰণৰ অবজেক্টিভ টাইপ কুৱেশ্যন আহিব গতিকে যিবোৰ টপিক আমি প্ৰিপেয়াৰ কৰিম সেই টপিকবোৰ আমি লং আনচাৰ যিহেতু লিখিব নালাগে গতিকে তাৰ ফেকচুৱেল পইণ্টবিলাকত আমি গুৰুত্ব দিব লাগিব ধৰি লওক আমি যদি হিষ্ট্ৰী পঢ়িছোঁ তেতিয়াহ'লে সেই বেটেলখন কিমান চনত হৈছে কোন দুজন ৰজাৰ মাজত হৈছে তেনেকুৱা ধৰণৰ প্ৰশ্নবোৰ অহাৰ বেছি চান্স থাকে গতিকে আমি ফেকচুৱেল হিচাপত এক্সামটোৰ কাৰণে প্ৰিপেয়াৰ কৰিব লাগিব তাৰমানে ফেক্টছ চাব লাগিব অ'কে চ' অবজেক্টিভ টাইপ কুৱেশ্যন হ'ব নেক্সট প্ৰশ্নটি সুধি আছিলে যে পৰীক্ষাটো কেতিয়া এপ্লাই হ'ব অ'কে বহুতে হয়তো এবাৰ গ্ৰেজুৱেশ্যনৰ লাষ্ট ছেমিষ্টাৰত আছে আৰু বি এড এন্ট্ৰেন্স দিবলৈ বিচাৰিছে তেওঁলোকৰ কাৰণেও এইটো প্ৰশ্ন আহি থাকে হয়তো মনত যে কেতিয়া এপ্লাই হ'ব বা এপ্লাই কৰা ডেটটো পাৰ হৈ যাব নেকি মই গম নাপাম নেকি তেনেকুৱা এটা ভয় থাকে গতিকে চিন্তা কৰিব লগা একো নাই ফাইনেল এক্সামৰ কিছুদিন পিছতেই তাৰমানে গ্ৰেজুৱেশ্যন বা মাষ্টাৰ ডিগ্ৰীৰ ফাইনেল এক্সামৰ পিছতেই ন'টিফিকেশ্যন ওলায় কেতিয়াবা হয়তো আগতীয়াকৈ ওলাই যায় ন'টিফিকেশ্যন ফাইনেল এক্সামৰ গতিকে আমি অলপ সচেতন হৈ থাকিব লাগিব এই সম্পৰ্কে কিন্তু মই ইয়াত মাথ এটা মেনশ্যন কৰি দিছোঁ জুন মাহতে পৰাপক্ষত আমাৰ ন'টিফিকেশ্যন ওলায় আৰু ন'টিফিকেশ্যন ওলোৱাৰ এমাহৰ পিছতেই কিন্তু আমাৰ এক্সামটো হয় অ'কে সেইটো কিন্তু ইম্পৰ্টেণ্ট কথা গতিকে আমি এইটো ভাবি থাকিব নালাগে যে জুন মাহলৈ এতিয়াও বহুদিন আছে গতিকে আমি বহুদিন জুন মাহত এপ্লিকেশ্যন যিহেতু হ'ব তাৰ পিছতো যদি আমি প্ৰিপেয়াৰ কৰোঁ তেতিয়া হৈ যাব সেইটো ধাৰণাত থাকিলে কিন্তু বেয়া হ'ব কাৰণ এপ্লিকেশ্যন বা ন'টিফিকেশ্যন ওলোৱাৰ কিছুদিন পিছতেই তাৰমানে এমাহ পিছতেই পৰীক্ষা অনুষ্ঠিত হয় গতিকে মাজত আমি বেছি সময় প্ৰিপেয়াৰ কৰিবলৈ নাপাওঁ গতিকে এতিয়াৰ পৰাই আমি তাৰ কাৰণে ষ্টেপ ল'ব লাগিব গতিকে পঢ়া আমি লাহে লাহে অলপ ষ্টাৰ্ট কৰিব লাগিব কাৰণ জুনৰ শেষত যদি ন'টিফিকেশ্যন ওলায় তেতিয়াহ'লে আগষ্টৰ ফাৰ্ষ্ট উইকত পৰীক্ষা হয় আৰু এতিয়ালৈকে যদি আমি মন কৰোঁ তেতিয়াহ'লে আগষ্টৰ ফাৰ্ষ্ট উইকতেই পৰীক্ষা হৈ আহিছে ইমান দিনে গতিকে আগষ্ট মাহতেই পৰীক্ষা হ'ব কিন্তু প্ৰিপেয়াৰেশ্যনটো আমি আগৰ পৰা চলাব লাগিব যিহেতু চিলেবাছখন হিউজ হয় আগতেও মই এই সম্পৰ্কে কৈছোঁ গতিকে
আগৰ পৰা প্ৰিপেয়াৰ কৰিব লাগিব। কিন্তু জুন মাহত আমি অলপ সচেতন হৈ থাকিব লাগিব, কেতিয়া নটিফিকেশ্যন ওলাই ঠিক নাই, গতিকে জুনত ওলাব আৰু পৰীক্ষাটো আমাৰ আগষ্টত অনুষ্ঠিত হ'ব। চ' এনেধৰণৰ কিছুমান বি এড এণ্ট্ৰেঞ্চ সম্পৰ্কে প্ৰশ্ন সুধি আছিলে বহুতেই, আৰু কেনেকুৱা ধৰণৰ প্ৰশ্ন আহিব সেইটো ইতিমধ্যে মই কৈছোঁ, অবজেক্টিভ টাইপ প্ৰশ্ন আহিব য'ত জি কে থাকিব, লগতে এডুকেশ্যন ৰিলেটেড কিছুমান কুৱেশ্যন থাকিব, হিষ্ট্ৰী থাকিব, পলিটি থাকিব, আৰু আমি ইংলিছ গ্ৰামাৰ চাব লাগিব, গ্ৰামাৰৰ যিবিলাক ৰুলছ আছে সেই ৰুলছবোৰ চাব লাগিব, লগতে ৰিজনিং চাব লাগিব, মেথমেটিকেল যিবিলাক কুৱেশ্যন সেইবোৰ চাব লাগিব। গতিকে যথেষ্ট ডাঙৰ এখন চিলেবাছ হয়, গতিকে কম সময়ত আমি কোনো কাৰণতে সেইখিনি ক্লিয়াৰ কৰিব নোৱাৰোঁ। এটা ক্ষেত্ৰত আমি ক্লিয়াৰ কৰিব পাৰোঁ যদিহে মেথছত আমি যথেষ্ট ষ্ট্ৰং বা ইংলিছত আমি যথেষ্ট ষ্ট্ৰং, তেতিয়াহ'লে আমি সেইখিনিৰ ওপৰত বেছ কৰি আগবাঢ়িব পাৰোঁ। কিন্তু যিসকলৰ মেথছত অলপ প্ৰব্লেম আছে বা জি কেৰো তেওঁলোকে ইমান এটা ভালকৈ তেওঁলোকে প্ৰিপেয়াৰ কৰা নাই, তেওঁলোকৰ কাৰণে হয়তো কম সময়ত পঢ়ি এক্সামটোত এটা ভাল মাৰ্কছ পোৱাটো ইমান এটা ইজি নহ'ব, সেইকাৰণে আমি আগৰ পৰাই ভালকৈ প্ৰিপেয়াৰ কৰিব লাগিব। অ'কে, চ' এইখিনিয়ে আছিল। আৰু যদি বি এড এণ্ট্ৰেঞ্চ সম্পৰ্কে আপোনালোকৰ মনত প্ৰশ্ন আছে তেনেহ'লে এই ভিডিঅ'টিৰ কমেণ্ট ছেকশ্যনত জনাই দিব, আমি যিমান পাৰোঁ চেষ্টা কৰিম মনৰ সন্দেহবিলাক আপোনালোকৰ দূৰ কৰিবলৈ। কাৰণ যিসকলে আগতে বি এড এণ্ট্ৰেঞ্চ দিয়া নাই তেওঁলোকৰ মনত হয়তো যথেষ্ট সংখ্যক প্ৰশ্ন আহিব পাৰে এণ্ট্ৰেঞ্চটো সম্বন্ধে, গতিকে তলত কমেণ্ট কৰি জনাই দিব। চ' এইখিনিয়ে আছিল ভিডিঅ'টি, যদি চাই ভাল লাগিল লাইক এটা কৰি দিব, লগৰ বন্ধুবৰ্গলৈ শ্বেয়াৰ কৰি দিব যাতে তেওঁলোকৰো হেল্প হয়। আৰু আমাৰ চেনেলত যদি আজি প্ৰথমবাৰৰ কাৰণে আহিছে তেনেহ'লে প্লিজ চেনেলটি ছাবস্ক্রাইব কৰি দিব, কাষত থকা বেল আইকনটিও প্ৰেছ কৰি দিব। থেংক ইউ ছ' মাছ।